নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 9 ফেব্ৰুৱাৰী অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰ সমূহ নিতৌ সবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ নগাঁও আৰক্ষীৰ এনকাউণ্টাৰ বুৱা আছিল নগাঁৱৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ দ্বাৰা গঠিত এণ্টি নাৰ্কটিক স্কোৱাড বংগৰ নিৰ্দেশনা দিয়া হৈছে জুৱাকালি ঘোষণা কৰা হৈছে নগাঁও এনকাউণ্টাৰৰ প্ৰতিবেদন এণ্টি নাৰ্কটিক স্কোৱাডৰ সকলো সদস্যক তাৎক্ষণিকভাৱে নগাঁও জিলাৰ বাহিৰলৈ বদলি কৰিবলৈ গৃহ আৰু ৰাজনৈতিক বিভাগে নিৰ্দেশনা দিছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধানক এই নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৃতিকমল বৰাৰ এনকাউণ্টাৰৰ তদন্ত কমিটিৰ প্ৰতিবেদন দাখিলৰ পিছতে এই নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পৰা এটা কথা স্পষ্ট হয় যে কৃতিকমল বৰাৰ এনকাউণ্টাৰত নগাঁও আৰক্ষীৰ ভুল আছিল মুখ্যমন্ত্ৰীয়ে এণ্টি নাৰ্কটিক স্কোৱাড ভংগৰ নিৰ্দেশনা দিয়াৰ লগতে ঘটনাৰ মূল অভিযুক্ত আৰক্ষী বিষয়া সশস্ত্ৰ শাখাৰ উপ পৰিদৰ্শক প্ৰদীপ বনিয়াক তাৎক্ষণিকভাৱে নিলম্বন কৰিবলৈ নিৰ্দেশনা দিয়ে লগতে নগাঁৱৰ আৰক্ষী অধীক্ষক আৰু সশস্ত্ৰ শাখাৰ উপ পৰিদৰ্শক প্ৰদীপ বনিয়াৰ বাহিৰে এণ্টি নাৰ্কটিক স্কোৱাডৰ সকলো সদস্যক তাৎক্ষণিকভাৱে নগাঁও জিলাৰ বাহিৰলৈ বদলি কৰিবলৈ গৃহ আৰু ৰাজনৈতিক বিভাগে জাৰি কৰিছে নিৰ্দেশনা সমগ্ৰ অসমত খলকনি তোলা নগাঁও এনকাউণ্টাৰ যে ভুৱা আছিল সেয়া এক কথাত প্ৰায় প্ৰতীয়মান হৈছে উক্ত ঘটনাৰ তদন্ত কৰি থকা অনুসন্ধান আয়োগৰ পৰামৰ্শৰ ভিত্তিত ৰাজ্যৰ গৃহ বিভাগে ডিজিপিক এজন উপ পৰিদৰ্শকক তাৎক্ষণিক নিলম্বন কৰিবলৈ নিৰ্দেশনা দিছে চৰকাৰে ডিজিপিক এছ পিৰ বাহিৰে নগাঁৱৰ এণ্টি নাৰ্কটিক স্কোৱাডৰ সকলো সদস্যক তাৎক্ষণিকভাৱে নগাঁও জিলাৰ বাহিৰলৈ স্থানান্তৰ কৰিবলৈ নিৰ্দেশনা দিয়ে 22 জানুৱাৰীত নগাঁৱৰ কাচুলুখোৱা তিনিআলিত নাৰ্কটিক স্কোৱাডৰ আৰক্ষী কৰ্মীয়ে গুলীচালনা কৰাৰ ঘটনাৰ তদন্তৰ বাবে অসম চৰকাৰে 23 জানুৱাৰীত একজনীয়া তদন্ত আয়োগ গঠন কৰিছিল আন এটা খবৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পূৰ্ণ স্বতন্ত্ৰতা দিয়াৰ বাবেই জনতাৰ ওপৰত হাৰাশাস্তি চলিছে আৰক্ষীৰ এই মন্তব্য কৰিছে আছুৰ ফালৰ পৰা কাৰ্যভাৰ গ্ৰহণ কৰিয়েই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰক্ষীক মুক্ত স্বতন্ত্ৰতা দিয়াৰ বাবেই আৰক্ষীয়ে কোনো কাৰণ নোহোৱাকৈ জনতাক হাৰাশাস্তি কৰি আছে এই অভিযোগ কৰিছে সৌধ অসম ছাত্ৰ সন্থাই সংবাদ মাধ্যমৰ সৈতে বাৰ্তালাপ কৰি আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই কয় যে মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ আৰক্ষীক পূৰ্ণ স্বতন্ত্ৰতা দিছিল আৰু এতিয়া তেওঁলোকে সাধাৰণ মানুহক হাৰাশাস্তি কৰি আছে আৰক্ষীয়ে আনকি তেওঁলোকক প্ৰশ্ন কৰা যিকোনো লোকৰ বিৰুদ্ধে ভুৱা গোচৰ ৰুজু কৰিবলৈ ওলোৱা হৈছে লগতে তেওঁ কৈছে যে কেৱল ইয়াৰ বাবেই চিৰাঙত আৰক্ষীয়ে এজন সাংবাদিকক আক্ৰমণ কৰিছিল আৰক্ষীৰ এই কাৰ্যক অতি নিন্দনীয় আখ্যা দিয়া সাধাৰণ সম্পাদকজনে ঘটনাটোত জড়িত আৰক্ষীসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা প্ৰয়োজন আৰু ৰিজাৰ্ভ ক্লোজ কৰাটো এতিয়া এক পদক্ষেপ হিচাপে পৰ্যাপ্ত নহ'ব তেওঁ এই লগতে মন্তব্য কৰিছে লগতে আছুৰ সভাপতি দীপাংক নাথে কয় যে যোৱা কেইদিনমানৰ পৰা এইটো স্পষ্ট হৈ আহিছে যে মানুহক উগ্ৰ আৰক্ষীৰ দ্বাৰা হাৰাশাস্তি কৰা হৈছে প্ৰথমে ডিব্ৰুগড়ৰ ছাত্ৰ ছাত্ৰী তাৰপিছত নগাঁৱত আৰু শেহতীয়াকৈ চিৰাঙত এনে কাৰ্য সংঘটিত হৈছে য'ত এজন কৰ্তব্যৰত সাংবাদিকক আক্ৰমণ আৰু হাৰাশাস্তি কৰা হৈছে তেওঁ লগতে কয় যে মানুহে কেৱল প্ৰশ্ন সোধাৰ বাবেই সমস্যাত পৰিছে আৰু গৃহ বিভাগ এই ক্ষেত্ৰত সাৱধান হোৱা প্ৰয়োজন পৰৱৰ্তী খবৰটো হৈছে ডিঙৰ বিধায়ক আমিনুল ইছলামে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্যৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমিনুল ইছলামে কৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে কংগ্ৰেছৰ পাপৰ ফলতহে দেশত বিয়পি পৰিছিল কৰোণা ভাইৰাছ লোকসভাত কংগ্ৰেছক উদ্দেশ্য কৰি মোদীৰ এই কটাক্যৰ পাছতে AIUDFৰ বিধায়ক আমিনুল ইছলামে কৈছে যে এইবিলাক পাগলৰ প্ৰলাপ পাপ যিয়ে কৰে পৰিণাম তেওঁৱেই ভুগিব লাগে শত্ৰুৱে নহয় কংগ্ৰেছৰ পাপৰ ফল বিজেপিয়ে কিয় ভুগিব কংগ্ৰেছৰ বন্ধু নেকি বিজেপি যদি নিজে কৰা পাপৰ ফল শত্ৰুৱে ভুগিব লাগিলেহেঁতেন তেনেহ'লে মানুহে নিজৰ শত্ৰুক শাস্তি দিবলৈ নিজে বেছিকৈ পাপ কৰিলেহেঁতেন সদ্যহতে দেহবাসীয়ে প্ৰায়ে
সন্মুখীন হোৱা ডাৱৰ বিস্ফোৰণ, শিলাবৃষ্টি, কৰোণা, হিমপ্ৰবাহ আৰু অন্যান্য প্ৰাকৃতিক দুৰ্যোগসমূহ তাৰ মানে বৰ্তমান চৰকাৰৰ পাপৰ ফলত নহয়, পূৰ্বৰ চৰকাৰৰ পাপৰ ফলতহে ভুগিবলগীয়া হৈছে। এই মন্তব্য কৰিছে ডিঙৰ বিধায়ক আমিনুল ইছলামে আৰু আমিনুল ইছলামে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কংগ্ৰেছৰ পাপৰ ফলত দেশত কৰোণা ভাইৰাছ বিয়পিছে বুলি মন্তব্য কৰাৰ পাছতে এই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে AIUDFৰ বিধায়ক আমিনুল ইছলামে। পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ঘোষণা কৰিছে কৰোণাৰ নতুন আপডেট। ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰা মতে যোৱাকালি অসমত কৰোণাত আক্ৰান্ত হৈছে 431 জনকৈ লোক আৰু সমগ্ৰ অসমত যোৱাকালি 33,675 জনকৈ লোকক কৰোণা টেষ্ট কৰা হৈছে। তাৰ ভিতৰত কামৰূপ মেট্ৰ হৈছে 106 জনকৈ লোক আৰু যোৱাকালি অসমত কৰোণাত আক্ৰান্ত হৈ 8 জন লোকৰ মৃত্যু হৈছে। অসমত 98.04% হৈছে কৰোণাৰ পৰা উদ্ধাৰৰ সংখ্যা। পুনৰবাৰ জনাইছোঁ, ৰাজ্যত কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা যোৱাকালি পুনৰবাৰ 431 জন হৈছে আৰু যোৱাকালি কৰোণাত আক্ৰান্ত হৈ 8 জনৰ মৃত্যু হোৱাৰ কথা ঘোষণা কৰিছে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। পৰৱৰ্তী খবৰটো হৈছে শ্বাহৰুখ খানক লৈ লতা মংগেশকাৰৰ সেই শ্ৰদ্ধাঞ্জলিৰ ভিতৰত এতিয়া লাগিছে আউল। কিছুমানে ইয়াক ধৰ্মৰ নামত কাজিয়া লগাব বিচাৰিছে। শ্বাহৰুখ খানক মানসিক অত্যাচাৰ কৰা হৈছে, কৰ্ণাটকৰ ছাত্ৰীক হিজাবৰ বাবে মানসিক নিৰ্যাতন চলোৱা হৈছে বুলি মন্তব্য কৰিছে লেখিকা শিকা শৰ্মাই। এই মুহূৰ্তত জনাই আছো, লেখিকা শিকা শৰ্মাই শ্বাহৰুখ খানৰ পৰা আৰম্ভ কৰি ছাত্ৰীৰ হিজাবৰ বাবে যি মানসিক নিৰ্যাতন কৰা হৈছে তাৰ ওপৰত এক ডাঙৰ মন্তব্য আগবঢ়াইছে। লেখিকা শিকা শৰ্মাই কৈছে যে কৰ্ণাটকৰ ছাত্ৰীক হিজাবৰ বাবে মানসিক নিৰ্যাতন কৰা হৈছে, আকৌ বোলে বিজেপিয়ে মিয়া আৰু মোগলকহে বেয়া পায়, সকলো মুছলমানক বেয়া নাপায়, শ্বাহৰুখ খান আৰু মিয়া নেকি? এই মন্তব্য কৰিছে শিকা শৰ্মাই। শিকা শৰ্মাই কৈছে শ্বাহৰুখ খান বাৰু মিয়া নেকি, কৰ্ণাটকৰ ছোৱালীজনী বাৰু মিয়েনি নেকি, ইহঁত দুয়োটা বাৰু মোগল নে আন জনগোষ্ঠীয় বা খিলঞ্জীয়া মানুহ, খিলঞ্জীয়া মুছলমান? নুবুজিলো পাই ধিকাৰ মোদীৰ বিজেপিক, ভাৰতত সাম্প্ৰদায়িকতাৰ সৃষ্টি কৰা বিজেপিক আমি আৰু কোনো কালে নিবিচাৰোঁ বুলি মন্তব্য কৰিছে শিকা শৰ্মাই। জয় শ্ৰীৰাম গুণ্ডা আমাক আৰু নালাগে, ৰাম দেখোন লাহে লাহে এটা ভয়ানক শব্দ হৈ পৰিছে, ৰাম মানি দেখোন আতংক হৈ পৰিছে, হিন্দু হিচাপে আমি লজ্জিত, ৰত্নাকৰ আৰু ভাল্মীকিৰ মাজত সকলো পাৰ্থক্য ক্ৰমে শেষ হ'বলৈ ধৰিছে বুলি মন্তব্য কৰিছে লেখিকা শিখা শৰ্মাই। আৰু এনেকুৱা ধৰণৰ কাণ্ড মাজে মাজে আমাৰ এইখন ভাৰতবৰ্ষত হৈ থাকে। কিছুমান দুষ্টচক্ৰই এনেধৰণৰ হিন্দু আৰু মুছলমানৰ মাজত বিভাজন কৰি তেওঁলোকে শান্তি পায় আৰু তেওঁলোকে হিন্দু আৰু মুছলমানৰ ভাতৃত্ব সমন্বয়ক বিভাজন কৰি তেওঁলোকে আমাৰ মাজতে ভাই ককাইৰ মাজতে বিভাজন কৰি কাজিয়া লগাই তেওঁলোকে শান্তি পায়, কিছুমান দুষ্টচক্ৰই।